নমস্কাৰ, মই জংকি আৰু আজি আপোনালোকক মই মোৰ এটা মিনি ব্লগলৈ স্বাগতম জনাইছোঁ। এয়া ৰাতিপুৱাই মই ওলাইছোঁ ঘৰৰ পৰা, গৈ আছোঁ গুৱাহাটী। নতুন বছৰ, নতুন দিন, নতুন আশা। আজি হৈছে 1 জানুৱাৰী আৰু এয়া মই গৈ আছোঁ। আহি আহি জখলা বন্ধাত ৰখালে, ইয়াতে খাই ল'লোঁ ভাত আৰু আহিলোঁ। মই সোণাপুৰত থাকিলোঁ আৰু ৰাতিপুৱা যদি চকু ফুলা আছে, মই 6 বজাত সাৰ পাই গ'লোঁ আৰু এয়া বতৰ দেখিছেনে, ঠাণ্ডা পুৱাৰ বতৰ। আৰু এতিয়া মই ৰেডি হ'ম, ৰেডি হৈ পিনি অলপ ওলাই মেলি যাম আৰু। আৰু আপোনালোকক মই কৈছিলোঁ যে মোৰ এটা বিশেষ শ্বুটিঙৰ কাৰণে মই গুৱাহাটী আহিছোঁ আৰু এতিয়া ওলাই মেলি ৰেডি। এতিয়া মই অলপ গুৱাহাটী ফালে যাম, তাৰপিছত শ্বুটিং লোকেশ্যনত আহি যাম। আজি হৈছে 2 জানুৱাৰী আৰু মই ওলাই আহিলোঁ আৰু ইয়াতে অকণমানি ভণ্টি এজনী লগ পালোঁ আৰু মোৰ হাততে ইয়াক কি আঁকি দিছে চাওক। তেতিয়া আঁকিছোঁ বহুত দাম দি পিনি। চ' মই আছিলোঁ এতিয়া ৰিজিয়নেল নাৰ্ছিং কলেজ আৰু এতিয়া মই গৈ আছোঁ অকণমান ওলাই দীপৰ বিল ফালে, ফুৰি আহোঁগৈ, আপোনালোককো দেখুৱাম আৰু তাৰপিছত মোৰ শ্বুটিঙৰ কাৰণে যাম, আপোনালোকক মই ভিডিঅ' দেখুৱাম। আৰু আহি পালোঁ মই দীপৰ বিল, দেখিছেনে কি ধুনীয়া পৰিৱেশ। সম্পূৰ্ণ ভিডিঅ'কেইটা খুব সোনকালেই মই দিম, অকণমান বিজি শ্বেডিউল এটাত সোমাই যোৱাৰ কাৰণে অলপ প্ৰব্লেম হৈ যায়। আৰু এয়া দেখিছেনে মই মোৰ বিষত থাকিব নোৱাৰি কমলা কিনিছোঁ আৰু আহিলোঁ এয়া মেকড'নাল্ডছ গুৱাহাটীৰ আৰু এইখন হৈছে ইণ্ডিয়াৰ লাৰ্জেষ্ট মেকড'নাল্ডছ ৰেষ্টুৰেণ্ট। ভালেমান ডাঙৰ হয় আৰু বহুতখিনি মানুহে একেলগে খাব পাৰে, গতিকে এবাৰ সোমাই চালোঁ নতুনকৈ আহিছে যেতিয়া। গতিকে আপোনালোকক নেক্সট ভিডিঅ'ত লগ পাম। আজিলৈ ইমানেই, পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে মই জংকিয়ে বিদায় মাগিছোঁ আৰু আপোনালোকক জনাওঁ মই বৰ্তমান আছোঁ মৰিগাঁৱত, অকণমান শ্বুটিং এটাত আহিছোঁ, গতিকে বাকী ভিডিঅ'বিলাক আপোনালোকে চাব বুলি আশা ৰাখিলোঁ। শেষত আপোনালোকক নতুন বছৰৰ শুভেচ্ছা জনালোঁ আৰু ময়ো নতুন বছৰত নতুন আশা লৈ নতুন জেগাত বৰ্তমান মই আছোঁ মৰিগাঁৱৰ ভকতগাঁও আৰু এইখিনি ওচৰ পাছৰে ছটাবাৰী তেনেকৈ। গতিকে লগ পাম আপোনালোকক, বাই বাই।